প্রবে হয় খবর মাঝে দোয় তোয় তো সরে হের নগো যে আরো ও দি বলো মানো আরে হরি হরি দোলা ভগ হবা হর গর আরে দাও ধি দাও কৃতি দাও কৃতি ধি ধি দাও মহাকাল দৈত্যেশ্বর এর ভাত্রে মরি হিরণাক্ষ স্বর্গর দেবতা দেবতা পৃথিবীর ক্ষত্রিয় সমাজে মদ গর্বে গর্বিত হই হে দিও দানবক করে উপহার অদিতিরি গর্ভ যত অহংকারী স্বার্থপরী দেবতা সমাজে অনংশ বর্বর বলে ক্ষীণ বলি নিজ বলি চিরকাল ঘৃণায় আমাকে নকরু যদি আমি প্রতিকার তার রব জানু কুলার গৌরব রব জানু দানবরী শির পুচ্চ জননী দৈত্য মাতা দিতির সম্মান অস্থির নহবা দাদা অশিরতে জননীর মহাম সম্মান স্বার্থপর অহংকারী দেব পুরন্দরে নিজ হাতে রশিসে তার মরণর বেদী নাগে ধ্বংস করি এক মুহূর্ততে ধ্বংস করি স্বর্গ মত্ত সমগ্র বিশ্ব ব্রহ্মাণ্ডকে নতুন সৃষ্টির ময় মেলে পাতনি মহাকাল যুবরাজ তুরন্তে মোর বিপুল বাহিনী প্রথমে জয় করি স্বর্গপুর ইন্দ্রকে হারি চমরতার চমতন্দ হাতে তুলি লই দেব খৈন্দ করিম স্বর্গ ধৈর্য যুবরাজ যত আছে বীর মহাবীর এই দানব কুলত সকলোকে শুনামাদে জগতত নাই এনে কোনো মহাশক্তিবান যি কৰিব দানৱক বিঘিনি প্ৰদান অকল সিমনে নহে মহাকাল দৈত্যেশ্বৰ আজিৰ কৰ্তব্যটো অতিকে কঠোৰ কোনোবাই কৰে যদি অমান্য আদেশ হওঁকে নির্মূল করি তার দুধ বলিদান অবদান বাড়ি হকতি নিজর আর আছে যত
বীর সৈন্য দানৱ কুলত ওচৰে কব সকলোকে বিশ্ব ধ্বংস বিশ্ব ধ্বংসৰ মূৰ্তি ধৰি প্ৰত্যেক সৈন্য চলাব লাগিব এই যুদ্ধৰ দৈত্যেশ্বৰৰ আদেশ ললু মই এই তীক্ষ্ণ অখি পলয়ৰ ভীষণ ধ্বংসৰে মেদিনীক পাই সৃষ্টি ধ্বংসময় কৰিম সূচনা কপিব দেৱতা মানৱ আকাশ মেদিনী সৃষ্টি হ'ব এক মহাপলয়ৰ সৃষ্টিৰ কন্তক দেৱতাসকলক এফালৰ পৰা নাশ কৰি কাহি আনিম স্বৰ্গৰ ৰাজসিংহাসন দানৱৰ বাবে দেৱতা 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 বন্ধ কৰ তহঁতৰ শস্য শিৰ উচ্চ মাতৃদেৱী মোৰ কিবা হেতু এই ৰূপ কৰিছে ধাৰণ উত্তৰ আগত আহি মুক্ত অখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ শান্ত হোৱা মোৰ আৰাধ্য কুখনি কোৱা শীঘ্ৰে নকৰি পলাম কাৰ আয়ুষৰ আজি পাল হ'ব মই পুৰুষ পুত্ৰ অকপতে কৈছিলো বহুবাৰ হৃদয়ৰ কথা কিন্তু এতিয়াও দেখো তহঁতক ভীৰুতাৰ লৈ আৱৰণ দানৱৰ সৰ্বশক্তি তহঁতি ভাঙি পাতি গোৱা মাতৃ উদ্দেশ্য তোমাৰ নখে যদি হিৰণ্যৰ সাধ্যৰ অতীত অৱশ্যে পূৰ্ণ হ'ব জননী কামনা মনৰ পুনৰবাৰ ক'ব লাগে যদি সোণ হেৰ অবুধ সন্তান অদিতিৰ পুত্ৰ দিহ দেৱতা দেৱতা সঘনাই আকাশত জয়ধ্বনি আৰু মংগল ধ্বনি ৰমণীয়ে মোক এই বিদ্ৰোহ কৰে পথৰ ভিক্ষা দিব যদিহে তহঁত অসমৰ্থ তেতিয়া দৈত্য মাতা দিতি নিজেই মুক্ত অদিতিৰ তেজ হাতত বোলাই দেখুৱাই দিম জগতত শক্তি শান্ত হোৱা মোৰ আৰাধ্য গোসানী অকপতে বাক্যবান খনি নকৰিবা দুখুদে উতলা অমাতৃ প্ৰতিহিংসাৰ দাবালনে দহিছে আমাক ভকু ফালি চোৱা যদি মুক্ত খিলাই দেখা পাবা লিখা আছে হৃদয়ৰ তপ্ত ফলকাত অভিমানী দেৱতাৰ স্বৰ্ণ সিংহাখন হকা কৰা বিশ্বজয় হিৰণ্যৰ একমাত্ৰ লক্ষ্য জীৱনৰ ভক্তি হিৰণ্য তৰন্তে সজোৱা দানৱৰ বিপুল বাহিনী জননীয়ে বিচাৰিছে আজি বৈ ভক্তেৰ বুকুৰ শুনে চিৰপূজ্য মাতৃদেৱী মোৰ তোমাৰ শক্তিতেই মাতা দীপ্তিমান হৈ পলয়ৰ ভীষণ হুংকাৰে স্বৰ্গ মধ্য মেদিনীক পাই
ভয়ঙ্কর হিরণ্যাক্ষ প্রথমে যাব স্বর্গ অভিমুখে। মাতৃ, তুমি তব উদ্দীপনা বাণী অন্তরতময় লোভিসু প্রেরণা প্রতিহিংসা প্রতিহিংসা মাতৃ, প্রতিহিংসার দাবানল চলিছে ভিখন। আজ তব ঋণ পুরবর হেতু হিরণ্যাক্ষ বীরে অকলেই বিশ্বজুড়ি আতঙ্কর করিব ঘোষণা। দেবতার তপ্ত রক্ত পান করি তৃষ্ণাতুর প্রাণ মোর ওরে মিখিতাল। দাদা দাদা দিও আশীর্বাদ। দেবত কনক যত পরাস্ত করি পথর ভিক্ষারি করিব পারু। যা ভাই, বিশ্ব জয় হোক তোর। কপাবদাসী দেবতা, যাও ভাই, করিছু কামনা। পুরন্দর, এই পুরন্দর, পুরন্দর! জ্যেষ্ঠ পুত্ৰ হিৰণ্য, মাতৃ, সসাগৰৰ পৃথিৱীৰ অদৃশ্য তুমি। নাভাবিবা বিশ্বৰ জয় ইমান সহজ বুলি। মাতৃ, দেৱৰ অবৈধ হৈ কৰিব লাগিব তুমি কঠোৰ সাধনা। মাতৃ, এতিয়া মই যাওঁ পুত্ৰ, মাতৃৰ কথা যাতে তুমি নাপাহৰা, ৰাখিবা মনত। জননী রীতির কাহিনী সে কোনোবাই চক্কর টোপনি। দিনে নিশাই প্রতিহিংসার দাবালন জ্বলিছে কেবল। ত্রিভুবন জয় হই আহিব যিদিনা ঘূৰি বীর ভাতৃ হিরণ্যাক্ষ মর। সেইদিনা কি যে মহা তৃপ্তি পাব জননীয়ে মোর। কোন ও কায়াধু নাথ, কিনো ভাবি আছা অকলে অকলে? স্নেহর কায়াধু যারে জীবন সঙ্গিনী, নাই তার কোনো চিন্তার কারণ। উপহাস নালাগে কৰিব, কোৱা বাৰু প্ৰিয়তম, কিনো তুমি মাজে মাজে ভাবা গুণি থাকা অকলে অকলে? মাতৃসমে প্ৰিয় ভাতৃ গল মোর দিগ্বিজয়ৰ হেতু। অভিমানী দেবতারি প্রতিশোধ লবৰ বাবেই মাতৃও আজি উন্মাদিনী প্ৰায়। তারেই বাবেই অতিকে চিন্তিত। কি কলা মহাৰাজ? বিশ্বজয় কামনা আজি দানৱ ৰাজৰ? মহাৰাজ, বিনতিৰে জনাম ৰাখে অধৰ্ম ৰণ অভিযানৰ দানৱৰ বীৰ শ্ৰেষ্ঠ দৈত্যৰাজনত আনিব কুখ্যাতি। বন্ধ করো যদি এই অভিযান, তুমি ভবার মতে বাহিবনে দানবরে হখ্যাতি ধারাত। মহারাজ, অবজ কুখ্যাতি গ্লানিয়ে হানিব পাৰে দানৱৰ যশ গৌৰৱত কলংকৰ কালিমা। ভুল রানী ভুল। জন্মলভী দানৱ কুলত নোৱাৰে কৰিব কোনেও সুখ্যাতি অৰ্জন। যিমানেই নকক লাগে, জন্ম যদি লভে কোনো দৈত্যৰ বংশত, সিদিনাৰে পৰা তাক অনাৰ্য বৰ্বৰ বুলি দুদন্ত দানৱ বুলি দূৰতে বিদূৰ কৰে হও স্বাৰ্থপৰ দেৱতা সমাজে। মহারাজ, তথাপিও বন্ধ কৰা এই অভিযান, নতুবা ধ্বংস হব দৈত্যকুল, ধ্বংস হব নিজ দৈত্যসুৰ।
নালাগে শুনাব মোক তোমাৰ ভৱিষ্যতৰ বাণী বীৰৰ ৰমণী যুদ্ধৰ নামত ইমান কম প্ৰমাণ তুমি নাছিলো আগেই জনা ইমান দুৰ্বলা বুলি দানৱৰ ৰাজেশ্বৰী নুবুজিবা ভুল তুমি দানৱ ঈশ্বৰ বীৰৰ দুখিতা মই বীৰৰ ৰমণী সেই বুলি যুদ্ধৰ নামত মই কাহানিও হোৱা নাই কাতৰ সেই বুলি অধৰ্মৰ এই অভিযানত কিবা দৰে কৰো সমৰ্থন অত্যাচাৰ উৎপীড়ন লোৱা যদি কৰি মহামন্ত্ৰ জানিবা স্বামী নিশ্চয় ধ্বংস হব দৈত্যকুল ধ্বংস হব নালাগে শুনাব মোক ধৰ্মৰ মহিমা সৃষ্টি হলেই ধ্বংস হয় জন্ম হলেই মৃত্যু হয় জানে সকলোৱে সকলৰ বিশ্বৰ অধীশ্য এই হিৰণ্যকশিপুৱে জগতত আছে যত মানে দেৱতা ব্ৰাহ্মণ আছে যত অতিথিৰ নন্দন সকলোকে কৰিম নিৰ্মল কান্দি কান্দি দেৱমাতা দিয়ে টুকিব চকুলো দয়া নাই ক্ষমা নাই আজি মোৰ অন্তৰত অভিমানী অতিথিৰ সোণৰ সৰক ধৰি লাগিবলৈ অৰুৱাব লাগিব দানৱৰী বিজয়ী দজ্জা হও স্বৰ্গপুৰত বন্ধ কৰা এই আয়োজন শুনোৱা দেশ ভাতৃক তোমাৰ আহক উভতি দেও অনৰ্থক যুদ্ধ কৰি শক্তি ক্ষয় কৰাটো নহয় জ্ঞানীৰ কাম অধৰ্মৰো বাঢ়িব প্ৰভাৱ ধৰ্মদাশ্ৰয় জননীৰো বাঢ়িব সন্মান ধৰ্ম ধৰ্ম শুনা ৰাণী ধৰ্মৰ নামত মই শতবাৰ গৰু পতাকাত শুনি শুনি ধৰ্মৰ মহিমা জলা কলা হৈছে টান নুশুনাবা মোক ধৰ্মৰ মহিমা সৃষ্টিৰ কণ্টক মই আতংক বিশ্বৰ চন্দ্ৰ তৰা নক্ষত্ৰ মণ্ডলী চলে আজি মোৰে দেশত জয় হিরণাক্ষ বীরর জয় হিরণাক্ষ বীরর জয় হিরণাক্ষ বীরর জয় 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 ভক্তি হিরণাক্ষ বেরি জয়ধ্বনি কৰি স্বৰ্গৰ অভিমুখে কৰিছে যাত্ৰা জয় হিরণ্যকশিপুর জয় হিরণ্যকশিপুর জয় হিরণ্যকশিপুর জয় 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 জয়ধ্বনি কৰি দানৱৰ বিপুল বাহিনী আনন্দত মতলীয়া হৈ আমাৰ এই জয়গান কৰিছে প্ৰচাৰ স্বামী ভুল জয় গান নহয় এইটো বিষাদৰ গান জলাধাজী কৰা জুই বংশধৰ হেতু জানিবা স্বামী নিৰ্বাপিত নহব কদাপি সময়ত দেখিবা স্বামী সচক্ষে দেখিবা কিবা হয় ইয়াৰ পৰিণাম কিবা হয় ইয়াৰ পৰিণাম পৰিণাম চিন্তা কৰে কেৱল
ভয়াতুৰ জনে হব তথ্য জনে তুমিতো নাজানা ৰাণী কিহৰ বাবে মোৰ এই যুদ্ধৰ অভিযান অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ বাবেই সত্যৰূপে চিন্তা কৰি অনন্ত দেৱক আনিব লাগিব নমাই বৈকুণ্ঠ ধামলৈ তাৰেই বাবেই বিশ্বদোষী দেৱদোষী ভক্তদোষী হৈ সৃষ্টি কৰি বিভীষিকা মহাপ্ৰলয়ৰ বিশ্বব্যাপী আতংকৰ মই কৰিছো ঘোষণা বিশ্বব্যাপী আতংকৰ মই কৰিছো